হয়, আজি বিশ্ব পরিবেশ দিবস উপলক্ষে আমি সরকার একটা কার্যসূচী লৈছোঁ। আমার জানে আমার ইতিমধ্যে সরকারে প্লাস্টিকৰ বিৰুদ্ধে যি যুদ্ধ আৰম্ভ কৰিছে, একক ব্যৱহাৰ্য প্লাষ্টিক, আমি সেইমতে আমি এটা চাফ চিকুণতাৰ এটা অভিযান আৰম্ভ কৰিলোঁ। আৰু সেইটো অভিযানত আজি আমাৰ কাৰ্যালয় কৌশলতে আৰু চৌহদত আৰু আমাৰ চাৰ্কিট হাউচ চৌহদত কৰিছোঁ। আৰু লগতে এছ এফ এছ স্কুলৰ ল'ৰা ছোৱালী, কণ কণ ল'ৰা ছোৱালীহঁত, তেওঁলোকেও আহি আমাৰ চৌহদৰ দাঁতি কাষতে থকা আমাৰ পাৰ্কখনত তেওঁলোকে চাফ চিকুণতা কৰিব আৰু লগতে বৃক্ষৰোপণ কাৰ্যসূচী হাতত লৈছোঁ। আৰু ভৱিষ্যতে আমি কাৰ্য চাফ চিকুণ কাৰ্যসূচীয়ে হওক আৰু পৰিৱেশ সংৰক্ষণৰ দিশত অন্যান্য বৃক্ষৰোপণ বা অন্য কাৰ্যসূচী হওক, আমি অন্য অন্য ঠাইতো কৰিম বুলি আমি প্লেনিং কৰিছোঁ। হয় ছাৰ, বৃক্ষৰোপণ উপলক্ষে যিহেতু বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আপুনি মহকুমা কাৰ্যালয়ৰ পৰা যি ইয়াৰ জনবাসী ৰাইজ আছে তেখেতসকলক কি অনুৰোধ কৰিব বিচাৰে যে পৰিৱেশ সুন্দৰ কৰি বজাই ৰাখক? পৰিৱেশটো পৰিৱেশ বুলিলে আমি কেৱল আমি মানুহে সকলো কথা পাহৰি যাওঁ, আমি কেৱল নিজৰ কথাটোৱে ভাবোঁ। কথাবিলাক আমি পৰিৱেশৰ এটা, আমি প্ৰকৃতিৰ এটা অংগ, গতিকে আমি অংগৰ হিচাপে থাকিবই লাগিব। নহ'লে আমি দেখিব পাইছোঁ এতিয়া বিশ্বত যেনেকৈ আমাৰ গ্ল'বেল ৱাৰ্মিঙেই হওক বা অন্য ক্ষেত্ৰতে হওক, পৰিৱেশ সংৰক্ষণ নোহোৱাৰ কাৰণে যি যি প্ৰকোপ পৰিছে, যি প্ৰভাৱ পাইছোঁ আমি দেখিব পাইছোঁ ইতিমধ্যে। গতিকে তেনেকুৱা এটা পৰিস্থিতি যাতে নাহক, আমি সকলোৱে যাতে শান্তিৰে, এটা সুস্থিৰে, এটা সুস্থ পৰিৱেশত আমি যাতে বসবাস কৰিব পাৰোঁ, তাৰ বাবে লৈও জীৱ অন্যান্য জীৱ জন্তু আৰু গছ গছনি সকলোকে আমি বচাই ৰাখিব লাগিব। প্ৰকৃতিয়ে সৃষ্টি কৰা কোনো জীৱ, লাগিলে সেয়া গছেই হওক, আমি যাক অপতীৰ্ণ বুলি ভাবোঁ তেনেকুৱা তীৰ্ণই হওক, সকলো জীৱৰে এটা এটা নিজা ভূমিকা আছে। এই গতিকে তেওঁলোকক সকলোকে আমি স্থান দিব লাগিব নিজ নিজ ঠাইত, আৰু ঠিক তেনেকৈ আমি সংৰক্ষণ কৰিব লাগিব। আপোনালোকে দেখিব পাইছে আমাৰ ইয়াত বহুখিনি আমাৰ লাহে লাহে, মানে জোনাইকেই নহয় গোটেই বিশ্বতে আমি পৰিৱেশৰ যিখিনি প্ৰাকৃতিক পৰিৱেশৰ পৰা আঁতৰি গৈছোঁ, আমাৰ গছ গছনি, ৰিজাৰ্ভ ফৰেষ্ট কমি গৈছে। তেনে ক্ষেত্ৰত আমি সেইবিলাকো সংৰক্ষণ কৰিব লাগিব, জীৱ জন্তু সংৰক্ষণ কৰিব লাগিব আৰু সকলোকে এটা সুন্দৰ পৰিৱেশ দিব লাগিব।